আজি মানে সন্ধ্যা হ'ল সন্ধ্যা বনাবলৈ লৈছোঁ এতিয়া এইবিধ শাক শাক মানে মাটিকাদুৰি শাক বুলি কওঁ আপু আমি আপোনালোকে কি বুলি কয় ঠাই ভেদে বেলেগ বেলেগ আৰু শাকবিধ মই মানে থামনেলত ধুনীয়াকৈ দেখাই দিম আপোনালোকক আপোনালোকে চাই যাব পাৰিব এয়া ধুনীয়াকৈ শাকবিধ কাটি ল'লোঁ তাৰপিছত আলু দিলোঁ তাৰপিছত আলুখিনি শাকখিনি ধুনীয়াকৈ মিহি মিহিকৈ ভালকৈ ধুই পখালি কাটি ল'লোঁ তাৰপিছত ইয়াৰ লগত কি কিনি দিম আপোনালোকক দেখাম এয়া লৈছোঁ বুট তাৰপিছত এটা পিঁয়াজ তাৰপিছত অকণমান নহৰু এফুটামান মানে এটা নহৰু লৈছোঁ তাৰপিছত ফুটখিনি উলিয়াই লৈছোঁ ভালকৈ সৰু সৰুকৈ কাটি ল'ব আপোনালোকে জুইত শাক শাকৰ ভাজিকণ খাই বহুত বহুত বেছি ভাল লাগে আপোনালোকে এনেকৈ বনাই খাবচোন প্ৰথমতে তেল দি ল'লোঁ তাৰপিছত নৰ্মেলি যেনেকৈ শাকৰ ভাজিখন বনাই আপোনালোকে ইয়াত এটা বস্তু এড কৰিব পাৰিব সেইটো হৈছে নহৰু নহৰু আপোনালোকে কিছুমানে পিচি দিয়ে পিচি নিদি সৰু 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 সৰুকৈ কাটি মেলি দিবচোন খাবলৈ বহুত ভাল হয় এয়া দিছোঁ মই নহৰুখিনি ভালকৈ গোন্ধটো বহুত ধুনীয়া ওলাই গম পাইনে এয়া ধুনীয়াকৈ নহৰুখিনি তেলত দি দিছোঁ তাৰপিছত দি দিম পিঁয়াজ পিঁয়াজখিনি ভালকৈ নহৰু পিঁয়াজখিনি গোটেইখিনি ধুনীয়াকৈ ভালকৈ ৰঙা হোৱালৈকে ভাজিব ভাজি মেলি তাৰপিছতহে অইন বস্তুখিনি দিব আৰু মই যেনেদৰে বনাওঁ আপোনালোকে এনেদৰে বনাই খাবচোন বহুত ভাল লাগে আৰু মোৰ দৰে আপোনালোকেও বনাই খাই শাক চাগে আৰু শাকৰ ভাজিখন মই কেনেকৈ বনাওঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু শেষত আপোনালোকক মই ৰেচিপিটো ধুনীয়াকৈ ডিটেইলছত দেখাই দিম আপোনালোকে চাই গৈ থাকিব আৰু আগতে মই অকণমান মানে মোৰ লং ভিডিঅ'ত অকণমান দেখাই দিছিলোঁ কিন্তু ৰেচিপিটো ভালকৈ দেখুওৱা নাছিলোঁ কিছুমানে কমেণ্ট কৰি আছে বা ৰেচিপিটো দিব আৰু ৰেচিপিটো সেইকাৰণে এতিয়া দি দিছোঁ আকৌ নেক্সট এটা ব্লগত মোৰ বেলেগ এটা ৰেচিপি আহি আছে আপোনালোকে চাব পাৰিব যিসকলে মোৰ চেনেলটো মানে ফ'ল' কৰা নাই মোৰ পেজটো ফ'ল' কৰা নাই প্লিজ ফ'ল' কৰি ল'ব যিসকলে ফেচবুকত চাই আছে বহুত বহুত ধন্যবাদ আৰু যিসকলে মোৰ ইউটিউব চেনেলটো চাই আছে তেখেতলোককো বহুত বহুত ধন্যবাদ ইয়াত ধুনীয়াকৈ দেখিছে নহয় পিঁয়াজখিনি ভালকৈ ভজাৰ পিছত হালধি নিমখ সোৱাদটো অনুমান কৰি বস্তুটো অনুমান কৰি আপোনালোকে দি ল'ব কেঁচা জলকীয়া বা শুকান জলকীয়া থাকিলে আৰু ভাল হয় আপোনালোকে সেয়া এড কৰিব পাৰিব আমাৰ ঘৰত অকণমানি ছোৱালী এজনী আছে তাৰ বাবে মই সেইকাৰণে জলকীয়াটো বেছিকৈ ব্যৱহাৰ নকৰোঁ শুকান জলকীয়া আপোনালোকে দি ল'ব পাৰিব তেতিয়া গোন্ধটো আৰু বহুত ভাল হয় তেজপাত থাকিলেও দিব পাৰিব আপোনালোকে তাৰপিছত সেইখিনি ধুনীয়াকৈ মিক্স কৰাৰ পিছত মই এতিয়া শাক আৰু আলু বুটখিনি ধুনীয়াকৈ ভাজি দি দিম দেই তাৰপিছত দি ভালকৈ ভাজি ল'ম আপোনালোকে শেষলৈকে চাই দিব প্ৰথমতে এয়া দেখিছেনে বুটখিনি দি ল'লোঁ বুটখিনি দিয়াৰ পিছতে এয়া ভালকৈ ভাজি লৈছোঁ বুটখিনি তাৰপিছত বুটখিনি ভালকৈ ভজাৰ পিছতে আকৌ এয়া ধুনীয়াকৈ আলু আৰু শাক যিখিনি শাক কাটি থৈছিলোঁ সেইখন মই সেইখিনি মই ধুনীয়াকৈ দি ভালকৈ ভাজি ল'ম আপোনালোকে শেষলৈকে ভিডিঅ'টো কণ্টিনিউ কৰি উঠিব গেছতো বনাব পাৰে আপোনালোকে জুইতেও বনাব পাৰে কিছুমান বস্তু জুই মানে জুইত বনাই খোৱাটোৰ আমেজেই বেলেগ হৈ যায় জুইত বনাই খোৱাটো সুকীয়া এটা সোৱাদ আমাৰ গাঁৱৰ মানুহখিনিয়ে এনেকৈ জুইত বনাই বহুত খাই ভাল পাওঁ যিহেতু গেছ থাকিলেও জুইত কেতিয়াবা বনাওঁ মাংস মাছ এনেকৈ জুইত বনাই খাই ভাল পাওঁ সেইবাবে আজি ভাবিলোঁ গেছত সজাই শাক ভাজি বনাই থকা পাই আজি জুইত বনাই দেখাওঁ আপোনালোকক আৰু সেইবাবে ধুনীয়াকৈ বনাই কৰি ল'লোঁ তাৰপিছত এতিয়া ঢাকি দিম নৰ্মেলি যেনেকৈ বনাওঁ আপোনালোকে এনেকৈ বনাই খাব দেই আৰু মোৰ ভিডিঅ'বোৰ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ আৰু আপোনালোকে আগলৈও ভিডিঅ'বোৰ চাই যাব সেই বুলি আশা কৰি আকৌ ভিডিঅ'বোৰ দিবলৈ চেষ্টা কৰোঁ দেই আৰু মাজে মাজে ভিডিঅ'বোৰ মোৰ বহুত গেপ হৈ যায় অকণমান ব্যস্ততা থাকে সেইবাবে আৰু আজিৰ শাকৰ ৰেচিপি ইমানখিনি আৰু ভালকৈ সিজি মেলি সিজিবলৈ দিব সিজিবলৈ দিয়াৰ পিছত ধুনীয়াকৈ আপোনালোকে ভাজিখন খাব পাৰিব ধুনীয়াকৈ সিজিবলৈ দিব সিজিবলৈ দিয়াৰ পিছতে খাব পাৰিব আৰু ধুনীয়াকৈ চাফ কৰিব পাৰিব আপোনালোকে ধুনীয়াকৈ এয়া আজি শাকৰ ভাজিকখন শুকাই যাবলৈ দিব ধুনীয়াকৈ শুকাই ভাপতে সিজাব পানী চানী ব্যৱহাৰ নকৰিব দেই শাকত পানী দিলে খাবলৈ বহুত বেয়া হয় আৰু এয়া আজি ৰেচিপি ৰেডি আমিও খাই লওঁ আপোনালোককো আহিব খোৱাম নিশ্চয় সেয়া দেখিছেনে শুকান শাকৰ ভাজিখন মানে ভাত দাইল ভাতৰ লগত খাবলৈ বেলেগ এটাই ভাল আৰু আজিলৈ আহিছোঁ ইমানতে সমাপ্ত কৰিছোঁ দেই